লাহোয়াল বিধানসভা সমষ্টিৰ অন্তৰ্গত 112 গৰাকী হিতাধিকাৰীক আমি প্ৰতি মাহতে দিওঁ। আসলে এনেকুৱা নহয় যে এইটো আজি প্ৰগ্ৰাম, আমাৰ প্ৰতি মাহতে আমি 100 গৰাকী, 70 গৰাকী, 80 গৰাকী তেনেকুৱা দৰিদ্ৰ সীমাৰেখাৰ তলত থকা আৰু বিভিন্ন ৰোগত আক্ৰান্ত হয়, জটিল ৰোগতে হওক বা অন্য কিবা ৰোগত যদি আক্ৰান্ত হয়, চিকিৎসাধীন হৈ থাকে, সেইসকলক আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী যি চিএম ৰিলিফ ফাণ্ডৰ পৰা ইতিমধ্যে আমি প্ৰায় 700 অধিক হিতাধিকাৰীক ইতিমধ্যে লাহোৱাল বিধানসভা সমষ্টিত আমি সহায় কৰাৰ মাননীয় মুখ্যমন্ত্ৰী আমাক এটা সুযোগ দিছে। আৰু আমিও সৌভাগ্য যে তেনেকুৱা দৰিদ্ৰ সীমাৰেখাৰ তলত থকা বহু লোকৰ ইতিমধ্যে ঘৰ জ্বলি যোৱা ব্যক্তিও আছে, ইয়াত বহু তেনেকুৱা উচ্চ শিক্ষিতৰে কৰিবৰ কাৰণে তেওঁলোকৰ আৰ্থিকভাৱে কিছু অসুবিধা হয়, তো সেইসকলকো আমি কিছু তেনেকুৱা আৰ্থিক সাহায্য আগবঢ়াইছোঁ। তেনেকুৱা বহু দৰিদ্ৰ ৰোগত, বিভিন্ন ৰোগত আক্ৰান্ত হৈ তেওঁলোকে চিকিৎসাধীন হৈ আছে, সেইসকলক আমি 50,000 টকালৈকে আমি দিছোঁ। আজি আমি 50,000, 30,000 যিবিলাকৰ দুইটা কিডনী বিকল হোৱাৰ পিছত তেওঁলোকে ট্ৰান্সপ্লাণ্ট কৰিছে, সেইখিনিক আমি 50,000 টকালৈকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডৰ যোগেদি আমি আনি দিছোঁ। কাৰণ মই ভাবোঁ যে আগন্তুক দিনত মাননীয় মুখ্যমন্ত্ৰী সকলোৱে আশীৰ্বাদ কৰিব লাগে, যিজন মুখ্যমন্ত্ৰী এজন গতিশীলতাৰে অসমখন আগুৱাই নিয়াৰ লগতে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা এই লোকসকলৰ কথাও যে তেখেতে চিন্তা কৰিছে, তাৰ কাৰণে আজি এই সুযোগতে মই মাননীয় মুখ্যমন্ত্ৰী ডাঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছো। লাহোৱাল বিধানসভা সমষ্টিৰ অন্তৰ্গত 112 গৰাকী হিতাধিকাৰীক আমি প্ৰতি মাহতে দিওঁ। আচলতে এনেকুৱা নহয় যে এইটো আজি প্ৰগ্ৰাম, আমাৰ প্ৰতি মাহতে আমি 100 গৰাকী, 70 গৰাকী, 80 গৰাকী তেনেকুৱা দৰিদ্ৰ সীমাৰেখাৰ তলত থকা আৰু বিভিন্ন ৰোগত আক্ৰান্ত হয়, জটিল ৰোগতে হওক বা অন্য কিবা ৰোগত যদি আক্ৰান্ত হয়, চিকিৎসাধীন হৈ থাকে, সেইসকলক আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী যি চিএম ৰিলিফ ফাণ্ডৰ পৰা ইতিমধ্যে আমি প্ৰায় 700 অধিক হিতাধিকাৰীক ইতিমধ্যে লাহোৱাল বিধানসভা সমষ্টিত আমি সহায় কৰাৰ মাননীয় মুখ্যমন্ত্ৰী আমাক এটা সুযোগ দিছে। আৰু আমিও সৌভাগ্য যে তেনেকুৱা দৰিদ্ৰ সীমাৰেখাৰ তলত থকা বহু লোকৰ ইতিমধ্যে ঘৰ জ্বলি যোৱা ব্যক্তিও আছে, ইয়াত বহু তেনেকুৱা উচ্চ শিক্ষিতৰে কৰিবৰ কাৰণে তেওঁলোকৰ আৰ্থিকভাৱে কিছু অসুবিধা হয়, তো সেইসকলকো আমি কিছু তেনেকুৱা আৰ্থিক সাহাৰ্য আগবঢ়াইছোঁ। তেনেকুৱা বহু দৰিদ্ৰ ৰোগত, বিভিন্ন ৰোগত আক্ৰান্ত হৈ তেওঁলোকে চিকিৎসাধীন হৈ আছে, সেইসকলক আমি 50,000 টকালৈকে আমি দিছোঁ। আজি আমি 50,000, 30,000 যিবিলাকৰ দুইটা কিডনী বিকল হোৱাৰ পিছত তেওঁলোকে ট্ৰান্সপ্লাণ্ট কৰিছে, সেইখিনিক আমি 50,000 টকালৈকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডৰ যোগেদি আমি আনি দিছোঁ। কাৰণ মই ভাবোঁ যে আগন্তুক দিনত মাননীয় মুখ্যমন্ত্ৰী সকলোৱে আশীৰ্বাদ কৰিব লাগে, যিজন মুখ্যমন্ত্ৰী এজন গতিশীলতাৰে অসমখন আগুৱাই নিয়াৰ লগতে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা এই লোকসকলৰ কথাও যে তেখেতে চিন্তা কৰিছে, তাৰ কাৰণে আজি এই সুযোগতে মই মাননীয় মুখ্যমন্ত্ৰী ডাঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছো। লাহোৱাল বিধানসভা সমষ্টিৰ অন্তৰ্গত 112 গৰাকী হিতাধিকাৰীক আমি প্ৰতি মাহতে দিওঁ। আচলতে এনেকুৱা নহয় যে এইটো আজি প্ৰগ্ৰাম, আমাৰ প্ৰতি মাহতে আমি 100 গৰাকী, 70 গৰাকী, 80 গৰাকী তেনেকুৱা দৰিদ্ৰ সীমাৰেখাৰ তলত থকা আৰু বিভিন্ন ৰোগত আক্ৰান্ত হয়, জটিল ৰোগতে হওক বা অন্য কিবা ৰোগত যদি আক্ৰান্ত হয়, চিকিৎসাধীন হৈ থাকে, সেইসকলক আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী যি চিএম ৰিলিফ ফাণ্ডৰ পৰা ইতিমধ্যে আমি প্ৰায় 700 অধিক হিতাধিকাৰীক ইতিমধ্যে লাহোৱাল বিধানসভা সমষ্টিত আমি সহায় কৰাৰ মাননীয় মুখ্যমন্ত্ৰী আমাক এটা সুযোগ দিছে। আৰু আমিও সৌভাগ্য যে তেনেকুৱা দৰিদ্ৰ সীমাৰেখাৰ তলত থকা বহু লোকৰ ইতিমধ্যে ঘৰ জ্বলি যোৱা ব্যক্তিও আছে, ইয়াত বহু তেনেকুৱা উচ্চ শিক্ষিতৰে কৰিবৰ কাৰণে তেওঁলোকৰ আৰ্থিকভাৱে কিছু অসুবিধা হয়, তো সেইসকলকো আমি কিছু তেনেকুৱা আৰ্থিক সাহাৰ্য আগবঢ়াইছোঁ। তেনেকুৱা বহু দৰিদ্ৰ ৰোগত, বিভিন্ন ৰোগত আক্ৰান্ত হৈ তেওঁলোকে চিকিৎসাধীন হৈ আছে, সেইসকলক আমি 50,000 টকালৈকে আমি দিছোঁ। আজি আমি 50,000, 30,000 যিবিলাকৰ দুইটা কিডনী বিকল হোৱাৰ পিছত তেওঁলোকে ট্ৰান্সপ্লাণ্ট কৰিছে, সেইখিনিক আমি 50,000 টকালৈকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডৰ যোগেদি আমি আনি দিছোঁ। কাৰণ মই ভাবোঁ যে আগন্তুক দিনত মাননীয় মুখ্যমন্ত্ৰী সকলোৱে আশীৰ্বাদ কৰিব লাগে, যিজন মুখ্যমন্ত্ৰী এজন গতিশীলতাৰে অসমখন আগুৱাই নিয়াৰ লগতে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা এই লোকসকলৰ কথাও যে তেখেতে চিন্তা কৰিছে, তাৰ কাৰণে আজি এই সুযোগতে মই মাননীয় মুখ্যমন্ত্ৰী ডাঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ।